Hello everyone, welcome or welcome back to my channel. My name is Pritisha Borua, and if you are new in my channel, then please don't forget to click on that subscribe button, like this video, share this video and comment on this video. So aji ami Assam Valley School at ahisu aru Assam Valley School ahomor 10 base school ekhon hoy gotike sare ko video to moi complete tour dim aru এইটো বহুত ইণ্টাৰেষ্টিং হ'ব বিকজ অবভিয়াছলি কিমানখিনি বস্তু আছে চাবলগীয়া হয় নাই চ' টেন বেচ হয় যেন আপোনালোকে জানেই চ' ইয়া চাই থাকক ব্লগটো ইয়াত মোৰ কাজিন বা দেই ইয়াত মোৰ কাজিনৰ ল'ৰা হেল্ল' এয়া হ'ল মোৰ ভিন্দৰ মাক আৰু কুকুৰটোৰ নাম হ'ল কণ্টিলো এইফালে ভিন্দো এয়া হ'ল আসাম ভেলীৰ গেট ৱেলকাম স্কুলখনৰ ভিতৰত যাবলৈ কিছুমান ফৰ্মেলিটিজ থাকে যোনবিলাক আপোনালোকে গৈ পেলাই কৰিব লাগিব আৰু তাৰপিছতহে আপোনালোকক কেম্পাছৰ ভিতৰত সোমাবলৈ দিব গতিকে আপোনালোকে এতিয়া দেখিছে আমি কেম্পাছৰ ভিতৰলৈ সোমাই আহিছোঁ আমি এ ভি এছৰ টিচাৰৰ ঘৰত সোমাইছিলোঁ আৰু তাতে ডগীটো লগ পালোঁ তাৰ নামটো হ'ল জেকি আৰু ইয়াৰ নাম হ'ল টিখৰ প্ৰথমতে আমি ব্লগটো গাৰ্লছ হোষ্টেলৰ পৰা আৰম্ভ কৰিম তাৰপিছত তাতে তাহাঁতৰ কি কি হাউচ থাকে আৰু হাউচৰ ডিফাৰেণ্ট কালাৰছ কি তাৰ কথাও আমি পাতিম গতিকে চাই থাকক আচ্ছা এইটো কপিলি বুলি কয় আৰু ওপৰটো অ'কে সুবানশ্ৰী অঁ তো মানে দুটা ফ্ল'ৰৰ বেলেগ বেলেগ নাম আছে আৰু এইখিনি গোটেইখিনি গাৰ্লছ হোষ্টেল আচ্ছা আচ্ছা এতিয়া মোৰ লগত ৱাক এটা কৰি দিয়া গতিকে আপোনালোকে দেখিছে এইফালে ষ্টেয়াৰ্ছ ওপৰলৈ যাবলৈ ইয়াতে ধুনীয়া আৰ্ট পিচেছবিলাক লগোৱা আছে আচ্ছা তো এইফালৰ পৰা গৈ পেলাই ছোৱালীবিলাকে তালৈ গৈছে তাতে লাঞ্চ কৰিবলৈ গৈছে ডাইনিং হল ন চ' মানে ডিফাৰেণ্ট ডিফাৰেণ্ট হাউচেছৰ কাৰণে ডিফাৰেণ্ট তাতে ইউনিফৰ্ম আছে অঁ আচ্ছা ভৰলি ব্লু তাৰপিছত কপিলি গ্ৰীণ জিনাৰী ৰেড অঁ এইবিলাক চব ৰিভাৰ নেমছ হয় আচ্ছা ভাল কৰিছে আৰু তাৰপিছত বয়জ হোষ্টেল এতিয়া যেনেকৈ এইটো গাৰ্লছ মানে আমি ব্ৰাদাৰ চিষ্টাৰ্ছ আচ্ছা জিনাৰীৰ ব্ৰাদাৰ হাউচ আছে মানস সিহঁতে একে কাপোৰ পিন্ধে কিন্তু মানস বুলি কোৱা হয় আৰু বৰলীৰ ব্ৰাদাৰ হাউচ আছে লোহিত একে কাপোৰ পিন্ধে একে হাউচ মানে হাউচ কালাৰ আৰু কপিলীৰ ব্ৰাদাৰ হাউচ ঝান্সি আৰু সুভাষী ব্ৰাদাৰ হাউচ নন্দা আৰু ল'ৰাবিলাকৰো ছেইম ইউনিফৰ্ম নে চাৰিটাই কালাৰ আছেনে অঁ অ' তো ইয়াতে এইটো কি হয় এইটো মানে এইটো একো ইম্পৰ্টেণ্ট নহয় ইয়াত মানে কোন ষ্টুডেণ্টছ আছে কোন নাই অঁ এইফালে কমন ৰুম ইয়াত ক'ত থাকে কমন ৰুম মানে মুভি চুভি চোৱা হয় বা কিবা লাইন আপ কৰা হ'লে বা অঁ কিবা ইম্পৰ্টেণ্ট হ'লে ইয়াত মাতে মানে আচ্ছা স্কুল এপইণ্টমেণ্টছ এইবিলাক মানে ইম্পৰ্টেণ্ট প্ৰিফেক্ট কাৰ্টুনছ এইবিলাক অঁ অ'কে যোনবিলাক এইবিলাক আৰু এইবিলাক ৰুমছ অ'কে চ' আপোনালোকে দেখিছে এইবিলাক চব হোষ্টেল ৰুমছ হয় এটা ৰুমত কেইজনীকৈ ৰাখে অঁ
আর ইয়ার হোস্টেল রুমস বিলাক মানে কি কি হেৰি আছে ফেসিলিটিজ আর কাপড় থাকলে তাহলে বেলেগে শেল্ফ দিয়া আছে নে তাতে শেল্ফ যোনখিনি নালাগে সিহঁতে লাগেজো কিছুমান এটা লাগেজ লগতে থাকে তাত থয় আর যোনখিনি নালাগে সিহঁতে এটা রুমত থয় বক্স সেইটো ফুটবল গ্রাউন্ড হয় আপোনালোকে দেখিছে এইটো লিকলা গাৰ্ডেন তাতে বহিব পাৰে সেই দুজনী আপোনালোকে চালি দেখিছে মই অলপ জুম কৰি দেখাই দিছোঁ তাতে এনেকৈ বহিব পাৰে আপোনালোকে দেখিছে এইফালে সব টিচাৰ্ছ কলনি হয় সেইখিনি সব টিচাৰ্ছ কলনি এইফাললৈও সব টিচাৰ্ছ কলনি আছে এইবিলাক সব টিচাৰ্ছ কলনি হয় আপোনালোকে দেখিছে ইয়াৰ পৰিৱেশ কিমান ধুনীয়া হয় ইমান ধুনীয়া লাগিছে ৰাস্তাখিনি ইয়াতে পঢ়িবলৈ পৰাটো মানে একদম লাকৰ কথা আৰু লাইক ইমান ধুনীয়া কেম্পাছত কোনে পঢ়িব নিবিচাৰিব এইখনে স্কুল আসাম ভেলি স্কুল টপ মোষ্ট টপ 10 বেষ্ট স্কুলস অফ আসামৰ ভিতৰত এই স্কুলখনক ধৰা হয় বিকজ ইয়াতে বহুত গাল ফেচিলিটিজ আছে যেনেকৈ আপোনাৰ মই আপোনালোকক দেখাইছোঁ চুইমিং পুলো দেখাম আগত গৈ পেলাই তাৰপিছত য'ত টেনিছ কৰ্ট আছে লাইক নৰ্ম মানে ইমান নৰ্মেল স্কুলছ য'ত মই পঢ়ি আহিছোঁ তাতেতো নাছিলে ইমানখিনি চ' ইয়াতে সব এভেইলেবল আছে চ' ইয়া মইতো পাছ আউট হৈ আহিলোঁ এতিয়া মই ডিগ্ৰী কৰি আছোঁ চ' মোৰতোতো এনেকুৱা কোনো চান্সেছ নাই ইয়াতে পঢ়িবলৈ ইউ ন' পোৱাটো কিন্তু যদি আপোনালোকৰ ল'ৰা ছোৱালী এতিয়াও মানে সেই স্কুল ষ্টেজত আছে তেনেহ'লে ইয়াতে পঢ়াব পাৰে বহুত ধুনীয়া স্কুলখন আৰু ইফালে নাযাওঁ আৰু এইখিনি পাই দেখাইছোঁ সেইখিনিতে ফুটবল ফিল্ড আছে আৰু ইফালেও যাব পাৰে কিন্তু এতিয়া আমি নাযাওঁ আৰু বহুত বস্তু দেখাবলৈ বাকী আছে চ' আমি সিফালে আপোনালোকে দেখিছে সব টি গাৰ্ডেন আছে এতিয়া আমি অলপ ইফালেও চাই আহোঁগৈ যিহেতু বেছি সময় নাই গতিকে কম সময়তে দেখাবলৈ ট্ৰাই কৰিম সব চ' উই মেট আনাদাৰ ডগ নামটো কেণ্ডি হয় এতিয়া আকৌ গাৰ্লছ হোষ্টেলৰ ওপৰৰ ফ্ল'ৰটো দেখাম এইটো যোনটো ফ্ল'ৰ হয় ওপৰৰ ফ্ল'ৰটোক সুবানশ্ৰী বুলি কয় এইটো কি হয় এইটো সুবানশ্ৰী কমন ৰুম হয় ইয়াতে আপোনালোকে দেখিছে তাতে প্ৰাইচবিলাক সদায় সজাই থৈ দিছে ভিতৰত আই ডোণ্ট ন' সোমাব নোৱাৰিম চাগে বাহিৰৰ পৰা দেখাই দিছোঁ মানে বেলেগ ড্ৰেছ পিন্ধি গ'লে মানে কাইণ্ড অফ মে কিবা এয়া আপোনালোকে দেখিছে এইটো টেনিছ কৰ্ট হয় এইফালে আছে বাস্কেটবল কৰ্ট সেইফালে আপোনালোকে দেখিছে ষ্টুডেণ্টে খেলি আছে মই গোটেই স্কুলটোৰ দৌৰ ভালকৈ নিদিবও পাৰোঁ চ' আপোনালোকক যিমানখিনি দেখাইছোঁ তাতকৈও আৰু বহুত বেছি বস্তু আছে চাবলগীয়া আপোনালোকে টাইম লৈ আহিব তেতিয়াহে সব চাব পাৰিব আৰু পাৰিলে এভিএছৰ ষ্টাফ বা ষ্টুডেণ্টৰ হেল্প ল'লে বেছি ভালকৈ আপোনালোকে চাব পাৰিব এভিএছ ছানি চাইড বুলি লিখা আছে এইটো ক্লাছ নাৰ্চাৰী লাইক মানে একদম সৰুখিনিৰ কাৰণে এই বিল্ডিং এইখিনি তাহাঁতৰ কাৰণে হয়
একদম সৰু ল'ৰা ছোৱালীখিনিৰ কাৰণে। এয়া পাৰ্ক হয় ফৰ দি স্মল কিডছ। এইখিনিতে সেই ঘোঁৰাখিনি ৰাখে। আপোনালোকে দেখিছে এইখিনিতো হৰ্চ টেবুল হয়, সেই ঘোঁৰাখিনি ৰাখিছে। এইটো হয় ক্ৰিকেট গ্ৰাউণ্ড। স্কোয়াশ কোর্ট এন্ড সুইমিং পুল। Yes, I can do this. But so this is the swimming pool and this is the squash court over there. ये बाइक किसका है देवेंद्र? এইফালে আপোনালোকে দেখিছে চান্দনী চক বুলি লিখা আছে, সেইখিনি কেফেটেৰিয়া হয়। তাৰ লগে নাযাওঁ, জাষ্ট এৰিয়াটো আপোনালোকক দেখাই দিম অলপ। দিছ ইজ দি হিউজ এৰিয়া। আৰু এইটো য'ত আপোনালোকক লৈ গৈছিলোঁ, স্কোৱাশ কোৰ্ট এণ্ড চুইমিং পুল এৰিয়া। এবিএছৰ হেৰি টিচাৰ হয়। হেল্ল'। তাৰপিছত তাই মোক বহুত হেল্প কৰিলে গোটেই ব্লগটো শ্বুট কৰাত, চব বস্তু দেখাই দিলে। যদি এই ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব আৰু মোৰ চেনেলটোত ছাবস্ক্ৰাইব কৰি দিব। আৰু ইণ্টাৰেষ্টিং ভিডিঅ' আহি থাকিব এনেকুৱা। চ' টিল দেন, বাই বাই।